এইটো খেলাটো হৈছিল আপোনাৰ নৱেম্বৰ 18 তাৰিখে ডুবাইত হৈছিল খেলাটো। প্ৰতিযোগিতাটো মই মেট্ৰিক্স ফাইট নাইট বুলি অৰ্গেনাইজেশ্যন এটা আছে আমাৰ টাইগাৰ শ্ৰফ এক্টৰছে, তেওঁ মানে হেৰি কৰা ষ্টাৰ্ট কৰা অৰ্গেনাইজেশ্যনটো। তেওঁ মোৰ খেলাটো আছিল 18 নৱেম্বৰত আপোনাৰ ডুবাইত হৈছিল। খেলাজন আছিল, অপ'নেণ্টজন মোৰ ছাৰ্বিয়াৰ অপ'নেণ্ট। তেওঁৰ লগত মই ছেকেণ্ড ৰাউণ্ডত তেওঁক মই TKO মানে নকআউট কৰি মই খেলাখন জিকিছোঁ। আৰু মোৰ এইটো 3 নম্বৰ খেলা আছিল প্ৰফেচনেলি। তে মোৰ এতিয়া সদ্যহতে আমাৰ ৰেকৰ্ডটো চাব গ'লে মোৰ ৰেকৰ্ড এতিয়া 3-0 এইখন খেলাৰ পিছত। হয়, মই ষ্টাৰ্টিঙতে আপোনাৰ মানে মই সৰুৰ পৰাই টাইকণ্ডো খেলা আৰু মোৰ স্পৰ্টছত একদম সৰুৰ পৰাই মই ইনভল্ভ। আৰু টাইকণ্ডো ধৰক কিবা কাৰণত এৰিব লগা হ'ল সৰু থাকোঁতে, ইমান আপুনি ক'বও নোৱাৰে, মা দেউতাই যি চুজ কৰে আৰু আপোনাৰ কাৰণে। তাৰপিছত মোৰ কিন্তু মন আছিল খুব সদায় মানে খেলাটোত, এই খেলাটোত ইণ্টাৰেষ্ট খুব আছিল সৰুৰ পৰাই। তে যেতিয়া মই কলেজৰ সময় দিল্লীত আছিলোঁ, দিল্লীত ক্ৰছ ট্ৰেইন বুলি জিম এটা আছিল, তাতে মই জইন কৰিলোঁ। তাতে ট্ৰেইনিং কৰিলোঁ 5 বছৰ। ইয়াতে গুৱাহাটীত আহিলে ইয়াতে ভৱদা আছে বিদাং বুলি, সদায় মই ধৰক তাতে ট্ৰেইনিং কৰি থাকোঁ। আৰু এতিয়া সদ্যহতে মই বালি ইণ্ডোনেছিয়াত জিম এখন আছে সোমা ফাইট ক্লাব বুলি, বালি MMA বুলি, মই তাতে ট্ৰেইনিং কৰি আছোঁ। তাতে ট্ৰেইনিং খুবেই ধৰক হাই লেভেল আৰু গোটেই দুনিয়াৰ মানে মানুহ আহি পেলাই ধৰক তাতে ট্ৰেইনিং কৰে। তে এতিয়া খুবেই ভাল ট্ৰেইনিং গৈ আছে আৰু হোপফুলি আগত ফিউচাৰত মই আৰু ভাল ভাল ধৰক এচিভমেণ্ট আনিব পাৰিম অসমৰ কাৰণে, ইণ্ডিয়াৰ। খেলখনত আপোনাৰ ভালে কি মানে কমেও 6খন নে 7খন দেশৰ হেৰি হয় আছিল। তে আমাৰ খেলাখন মানে আপোনাৰ যিহেতু প্ৰফেচনেল খেলা, খেলাখনত এজন অপ'নেণ্টে থাকে, আমি এজন অপ'নেণ্টৰ লগতে খেলোঁ। তে মোৰ অপ'নেণ্ট সেই যেনে ক'লোঁ ছাৰ্বিয়াৰ আছিল, তেওঁ ছাৰ্বিয়ান অপ'নেণ্ট। কিন্তু তেনেকৈ কাজাকিস্তানৰো খেলুৱৈ আহিছিল, আপোনাৰ ইউনাইটেড ষ্টেটছৰ খেলুৱৈ আহিছিল, তাৰপিছত পাকিস্তানৰো এজন খেলুৱৈ আছিল। তেনেকৈ বহুত বহুত দেশৰ মানে খেলুৱৈ এই ডুবাইত আপোনাৰ MFN 10 আছিল ইভেণ্টটোৰ নাম, তাতে খেলি আপোনাৰ এই গেমটো মানে মোৰ মেইন এইম ধৰক ইনস্পায়াৰ কৰা আমাৰ সৰু সৰু ইউথক কি আপুনি বেলেগ কিবা ডাইৰেকশ্যন যোৱাত চাই আপুনি স্পৰ্টছত আহক, কাৰণ আপোনাৰ লাইফটো বহুত, আপুনি মেণ্টেলি বহুত চেঞ্জ হ'ব আৰু চবেই মানে পজিটিভ লাইন এটাত অহা যায় স্পৰ্টছত সোমালে। তে চেলেঞ্জেছটো কিন্তু মানে ধৰক, যদিও মই সেইটো মোৰ এইম, কিন্তু চেলেঞ্জেছ বহুত আছে এইটো খেলটোত, কাৰণ এইটো ধৰক মানে মেকিং টাইপ নহয়, আপুনি যি খেলে মানে চব ৰিয়েল। আপুনি ঘোচাও খাব, লাঠো খাব, ডুব পোৱাটো আছে, সেইটো মানে মানি পেলাই, কিন্তু আপুনি যেতিয়া যদি খালী ট্ৰেইনিং কৰি থাকে আৰু ফ'কাছত থাকে, ডিচিপ্লিন থাকে, মানে আপোনাৰ লাইফটো বহুত চেঞ্জ হ'ব, বহুত আপলিফমেণ্ট পাব, আপুনি নিজেই নিজৰ ভিতৰত দেখিব আপুনি সেইটো। এতিয়া যেনেকৈ মই ক'লোঁ, মই ইণ্ডোনেছিয়াত আছোঁ, তাতে জিমটোত মোৰ হোপ কি মই মানে এইটো খেলটো এনেকুৱা নহয় কি মই শিকিলোঁ আৰু সেই, মানে এইটো এভাৰ লাৰ্ণিং স্পৰ্ট আৰু ধৰক, কাৰণ সদায় আপোনাৰ অপ'নেণ্ট, আপুনি এইটো ভাবি চলিব লাগিব কি আপোনাৰ অপ'নেণ্টজনে আৰু ট্ৰেইনিং কৰি আছে, আপোনাৰ আৰু কষ্ট কৰি আছে। তে মই সেইকাৰণে যিমান পাৰোঁ নিজৰ ওপৰত টাইম আৰু এফৰ্ট দি আছোঁ। মোৰ মা, মোৰ দেউতা, মোৰ চব, মোৰ দাদা, চবেই ফেমিলিয়ে মোক ভালকৈ ছাপৰ্ট কৰি আছে, এইটো বহুত ডাঙৰ কথা, কাৰণ খেলটো মানে বহুত দৰকাৰ, কাৰণ খেলটো ইমান সহজ খেল নহয়। তে সেই ছাপৰ্টটো লৈ আৰু ধৰক এটা ডাঙৰ মটিভেশ্যন মোৰ নিজৰ ওপৰত, মানে মোৰ মটিভেশ্যনটো খেলটোলৈ কি মই নিজকে মানে এটা ডাঙৰ ষ্টেজত আনিবলৈ, গামোচাখন মই সেই ডাঙৰ ষ্টেজত আনিব মোৰ মন। মেইন এইম মোৰ UFC, যোনটো সবতচে ডাঙৰ অৰ্গেনাইজেশ্যন মানে ৱৰ্ল্ডত MMA, তাতে হোপফুলি মই জলদি সোমাব পাৰোঁ আৰু মানে ভাল ভাল এচিভমেণ্ট আনিব পাৰোঁ ইণ্ডিয়াৰ কাৰণে। হয়, এতিয়া সদ্যহতে আপোনাৰ প্ৰথমতে যদি আপুনি মোক এইটো সুধিলে হয়, 4 বছৰমান আগত বহুত ডাউটফুল আছিল, কিন্তু এতিয়া অৰ্গেনাইজেশ্যন এনেকৈ মই যেনে ক'লোঁ MFN মেট্ৰিক্স ফাইট নাইট, তেওঁলোকে পইচাও খুব ভাল দিয়ে প্ৰতিটো খেলত, আপুনি পইচাও তেওঁলোকে মানে এইটো, কাৰণ আপুনি খেলটোৱে খেল নহয়, মানুহক পইচাও লাগে ট্ৰেইনিঙৰ কেৰিয়াৰ হিচাপে ল'বলৈ, আৰু সেই হিচাপে ল'বলৈ এনেকুৱা অৰ্গেনাইজেশ্যনবিলাক উঠি আহিছে, মেট্ৰিক্স ফাইট নাইট, টাইগাৰ শ্ৰফৰ মাক আয়েশা শ্ৰফ, তেওঁলোকে বুজি পায় এই খেলটো আৰু সেই হিচাপে পইচাও বহুত ভাল দি আছে খেলুৱৈবিলাকক, যোনটোৱে মানে আৰু আগ্ৰহ আনিব আমাৰ হেৰি ইউথবিলাকত। হয়, আৰু হোপফুলি তেওঁলোকে সেইটো অৰ্গেনাইজেশ্যনৰ থ্ৰুদি বা আৰু ডাঙৰ ডাঙৰ অৰ্গেনাইজেশ্যন সোমাব পাৰে, এণ্ড পইচাৰ সেইটো মানে চিন্তা কেতিয়াও হ'ব নালাগে আৰু ধৰক খেলটোলৈ। বনাব পাৰে, ডেফিনেটলি বনাব পাৰে, আৰু সৰু সুৰা বুলি নহয় বহুত ভাল কেৰিয়াৰ বনাব পাৰে, কষ্ট আছে কিন্তু আপুনি লাগি থাকিলে খুব ভাল কেৰিয়াৰ বনাব পাৰে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।